হাই ফ্ৰেণ্ডছ, বৰ্ষিতাজ কিচেনলৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই যিটো ৰেচিপি লৈ আহিছোঁ মাছৰ কণীৰ হয়, খাবলৈ বহুত সোৱাদ লগা হয়, যে এবাৰ খালে আপোনালোকে বাৰে বাৰে তেনেকৈ খাবলৈ মন যাব। সঁচাকৈ বহুত টেষ্টি হয়। আৰু মই আগতেও মাছৰ কণীৰ ৰেচিপি এটা দিছোঁ, আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ, কিন্তু আজি মই অকণমান বেলেগ ধৰণে বনাইছোঁ, খাবলৈ বহুত টেষ্টি হোৱাকৈ। আৰু আপোনালোকে মই ভাবোঁ এবাৰ ট্ৰাই কৰি চাব, তেনেদৰে খাই চাব, আৰু তেতিয়াহে আপোনালোকে গম পাব। গতিকে পলম নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁগৈ। আৰু যিসকল লোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা মোৰ চেনেলটো নতুনকৈ চাবলৈ আৰম্ভ কৰিছে, সেইসকলে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি অল কৰি দিয়ে, তেতিয়া কি হয়, যিবোৰ ভিডিঅ' মই পাব্লিছ কৰোঁ সেইবোৰ আপোনালোকে লগে লগে চাবলৈ পায়। গতিকে আহক, তেনেহ'লে পলম নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁগৈ। বাউল এটাত মই প্ৰথমতে মাছৰ কণী লৈ লৈছোঁ। কণীখিনি লোৱাৰ পিছত মই এটা জোখত পিঁয়াজ, এনেদৰে ডাঙৰ চাই পিঁয়াজ এটা লৈছোঁ আৰু ইয়াতে দি দিছোঁ। তাৰপিছত লৈছোঁ মিহি মিহিকৈ কুটি লোৱা এয়া নহৰু লৈছোঁ। যদি কিছুমানে বেয়া পায় নহৰু দিলে, তেতিয়াহ'লে নহৰু নিদি আদা দিলেও হ'ল, নিজৰ পচন্দমতে দি ল'ব। আৰু দিছোঁ মিহিকৈ কুটি লোৱা কেঁচা জলকীয়া, ঠিক তেনেকৈ ধনিয়া পাতো কুটি লৈছোঁ, সেয়াও দিছোঁ। আৰু দিছোঁ অকণমান জলকীয়া গুড়া, ঠিক তেনেকৈ হালধিও দি লৈছোঁ অকণমান। এতিয়া এই আটাইখিনি দিয়াৰ পিছত মই ইয়াতে অকণমান চ'দা খাৰ দিছোঁ, খোৱা চ'দা, বহুত বেছি দিয়া নাই, একেবাৰে অকণমান দিছোঁ। আৰু লাষ্ট বেচনখিনি ইয়াত এড কৰিম। প্ৰথমতে কমাই লৈছোঁ, কাৰণ ইয়াত কিমান লাগিব মই সনাৰ পিছতহে গম পাম, হাতেৰে সানি লৈছোঁ এইখিনি। এইখিনি মই সানি লৈছোঁ, মোক ইয়াত বেচন আৰু অলপ প্ৰয়োজন হৈছে, মই আৰু অলপ বেচন লৈ ল'ম। হাতেৰে সানিলে কি হয়, মাছৰ কণী হয় যিহেতু, তেতিয়া খুব ভালদৰে মিক্স হয়। এতিয়ালৈকে মই ইয়াত নিমখ দিয়া নাই, কাৰণ আগতীয়াকৈ দি দিলে নিমখটোৰ আন্দাজ পোৱা নাযায়। পুখুৰীত হওক বা এনেদৰে যেনেকৈ বনাওঁ, এতিয়া এইখিনি ভালদৰে মিক্স কৰি লওঁ। এইখিনি সনা মোৰ হৈ গ'ল, মই এইফালে পেনখনো পাতি ৰাখিছোঁ, তাত তেল দি লৈছোঁ। আৰু এইখিনি মই হাতেৰে এনেদৰে সৰু সৰুকৈ দি ল'ম। খাবলৈ ইমান টেষ্টি লাগে। আৰু কণী তেনেকুৱা ৰেচিপি মই আগতেও দিছোঁ, এইটো অলপ বেলেগ ধৰণে দিছোঁ, যিবিলাক ধাবা বা ৰেষ্টুৰেণ্টত খায়। আমাৰ বহুতৰে ধাবা ৰেষ্টুৰেণ্টত খোৱাৰ এটা খুব হেঁপাহ হয়, কিন্তু এনেদৰে এবাৰ বনাই খাই চাবচোন। মই আপোনালোকক চিয়'ৰলি কৈছোঁ, ধাবা বা ৰেষ্টুৰেণ্টত খোৱাৰ হেঁপাহ কিন্তু বহুতখিনিয়ে কমি যাব। জেগা থকাৰ বাবে মই অলপ সৰহকৈ দি লৈছোঁ। এতিয়া দেখিছে এয়া পকৰিখিনি কালাৰটো চেঞ্জ হৈছে, আৰু দুইটা ছাইডে লৰাই লৰাই মই এনেদৰে উলুটিয়াই মেলি হৈ গ'ল। এইখিনি কাঢ়ি ল'ম মই, তেনেদৰে বাকীকেইটাও ভাজি ল'ম। এতিয়া মোৰ পকৰিখিনি ফ্ৰাই কৰা হৈ গ'ল, আৰু পেনখনত বহুত বেছি তেল আছিল কাৰণে মই অলপ কাঢ়ি ৰাখিছোঁ। আৰু আনফালে কি কৰিছোঁ, বাতি এটাত মই মাত্ৰ দুচামুচ দৈ লৈ লৈছোঁ। টেঙা দৈটো ল'ব নালাগে, আৰু যিটো নৰ্মেল দৈ পোৱা যায় সেইটো ল'ব লাগে। আৰু দুচামুচ লৈ ভালদৰে ফেটি লৈছোঁ। ইয়াত মই সৰু চামুচে হাফ চামুচ জলকীয়া গুড়া দিছোঁ, ভালদৰে মিক্স কৰি লৈছোঁ দৈখিনিতে। আৰু সৰু চামুচখনেৰে চামুচতকৈ অকণমান কম হ'ব ধনিয়া গুড়া দিছোঁ,
মছলা বুলিবলৈ এয়াই দিছোঁ, জ্বলাটোহে হ'ব। কিন্তু মই ধনিয়া গুড়াৰ বাদে দেখিছে জিয়া ধনিয়া আৰু জলকীয়া গুড়াৰ বাদে বিশেষ দিয়া নাই। আৰু এইখিনি ভালদৰে অকণমান ফেটি ল'ব লাগে। আনফালে পেনখনো পাতি ৰাখিছোঁ, গৰম হৈ আছে। তাত মই দিছোঁ গোটা জিৰা দিছোঁ অকণমান, গোটা জিৰাখিনি দিয়াৰ পিছত মই জলকীয়া এনেদৰে কাটি লৈছিলোঁ গোল গোলকৈ, সেয়াও দি দিছোঁ। তেজপাত উঠিলা ইয়াতে দি দিছোঁ। তাৰপিছত মই পিঁয়াজৰ পেষ্ট ডাঙৰ এটা লৈছিলোঁ, সেইখিনি ইয়াতে দি দিছোঁ। পিঁয়াজখিনি অকণমান ভাজি লোৱাৰ পিছত মই ইয়াতে বিলাহী এটা, মজলীয়া চাইজৰ বিলাহী এটা এনেদৰে পিহি বনাই লৈছিলোঁ, সেইখিনি দি দিছোঁ। আৰু মই বিলাহীটোহে অকল পিচিছোঁ, তাত মই একো দিয়া নাই। সেইখিনি ভালদৰে মিক্স কৰি দিছোঁ। বিলাহীখিনি দিয়াৰ পাছত মই অকণমান দুবাৰমান লৰাই দিছোঁ। তাৰপিছত দিছোঁ মই হাফ চামুচ আদা পিচি লৈছোঁ, আৰু দিছোঁ এচামুচ নহৰু। মছলাখিনি এয়া হ'বলৈ হৈছে, আৰু ইয়াত মই হালধি দিয়া নাই। এতিয়া মই হালধি অকণমান দি দিম এটা আন্দাজত। পুনৰ এইখিনি ভালদৰে মিক্স কৰি লওঁ। অকণমান ইলাচি থেতেলিয়াই লৈছিলোঁ, সেয়াও দি দিছোঁ। এতিয়া মছলাখিনি জ্বলি নাযাবৰ কাৰণে যেনেকৈ ধাবাবিলাকত কৰে তেনেকৈ মই অকণমান পানী এনেদৰে দি দিছোঁ। কালাৰটো ভাল আহে, আপোনালোকে বনাই থাকোঁতে দেখা পাবই। আৰু এইখিনি মই অকণমান সময় ঠাণ্ডা হ'বলৈ দিম। গেছটো মই একেবাৰে কমাই ৰাখিছোঁ, আৰু তাৰপিছতহে মই যিখিনি দৈৰ লগত ধনিয়া গুড়া আৰু জলকীয়া গুড়া অকণমান দি পেলাই পেষ্ট কৰি ৰাখিছিলোঁ, সেইখিনি অকণমান সেইখিনি ঠাণ্ডা হোৱাৰ পিছতহে মই দিম। নহ'লে কি হয়, দৈখিনি ফাটি যায়, আৰু ফাটিলে গোটা গোটা বান্ধে বেয়া দেখি, আৰু খাবলৈও সিমান এটা ভাল নালাগে। এতিয়া মই ইয়াতে সেই দৈ মিশ্ৰণখিনি দি দিছোঁ। এবাৰ লৰাই দিছোঁ পুনৰ। গেছটো মই এতিয়াও কিন্তু মিডিয়াম ফ্লেমতে ৰাখিছোঁ, কাৰণ ইয়াত দৈ দি লৈছোঁ যিহেতু, সেইবাবে অকণমান জুইটো কম হৈ থাকিলে ভাল হয়। এইখিনি মোৰ ভজা হৈ গ'ল, এয়া দেখা পাইছে চাইডে চাইডে তেল বিৰিঙি উঠিছে। আৰু এই মছলাটো কি হয়, অকণমান ভালকৈ অলপ ধৈৰ্য ধৰি ভালকৈ ভাজি ল'ব লাগে। বহুতেতো ঢাকনি মাৰি মাৰিয়ে ভাজে, কিন্তু মই বাৰু তেনে কৰা নাই, আৰু মোৰো খুব খৰতকীয়া হয় বনোৱা। এতিয়া মই ইয়াতে পানী দি দিম। পানীটো যিমানখিনি পকৰি লৈছোঁ সেই আন্দাজ কৰি এটা হিচাপত দিব লাগে, যাতে ভালদৰে সিজি যায় পকৰিখিনিও। আৰু এটা উতল অহালৈকে এইখিনি মই ভালদৰে হ'বলৈ দিম। পানীখিনি দিয়াৰ পিছত মই ইমানটো আন্দাজতে দিছোঁ, আৰু গেছটো মই এতিয়া অকণমান বঢ়াই দিছোঁ, আৰু নিমখখিনি দি ল'ম এটা জোখত। আৰু এইখিনি মই এটা উতল অহালৈকে ঢাকনিখন লগাই ৰাখিম। এটা উতল অহাৰ পিছত মই এতিয়া এইখিনি ইয়াত এড কৰি দিম পকৰিখিনি। আৰু এইখিনি অকণমান ভালদৰে সিজি যাতে আৰু অকণমান ফুলি যায়, সেইবাবে পুনৰ ঢাকনিখন লগাই দিম যাতে এইখিনি ভালদৰে সিজে। এইখিনি মোৰ এতিয়া হৈয়ে গ'ল। এয়া দেখিছেনে কিমান সুন্দৰ গ্ৰেভি এটা হৈছে, এটা অকল পিঁয়াজ দৈ আৰু ধনিয়া গুড়া।
আদা নহৰু আছে, এয়াৰে ইমান সুন্দৰ গ্ৰেভি হৈছে আৰু খাবলৈও সঁচাকৈ বহুত টেষ্টি হয়। এইখিনি মোৰ হৈ গ'ল, মই গেছটো কম কৰি দিছোঁ আৰু মোৰ পকৰিখিনি অলপ সৰহ আছিল কাৰণে মই পানীটো বেছিকৈ দিছিলোঁ। আপোনালোকেও তেনেকৈ নিজৰ পকৰি কিমানখিনি হয় সেই আন্দাজে পানী দিব, তেতিয়া এইখিনি ফুলি যাব আৰু ভালদৰে সিজিবই চাওঁ। দেখিছে মই ভালদৰে দেখুৱাই দিছোঁ আপোনালোকক। এতিয়া মই এইখিনি কাঢ়ি ল'ম বাউল এটালৈ, গেছটো অফ কৰি দিছোঁ। এতিয়া এইখিনি দেখিলে মই বাউল এটালৈ উলিয়াই দিছোঁহে চাওক, ইমান সুন্দৰ হৈছে। আৰু সদায় কি হয় জানেনে, একেখিনি খাদ্যকে খাই খাইও আমনি লাগে। আৰু মই আগতেও মাছৰ কণীৰ ৰেচিপি বেলেগ ধৰণেও এটা বনাই দেখুৱাইছোঁ আৰু আজিও এটা বেলেগ ধৰণে বনাই দিছোঁ, এইটো সম্পূৰ্ণ ৰেষ্টুৰেণ্ট বা ধাবাবিলাকৰ ষ্টাইলত। এনেদৰে খাবচোন, আপোনাৰ সেই ধাবা বা ৰেষ্টুৰেণ্ট খোৱাৰ হাবিয়াসটো কিন্তু বহুত পৰিমাণে কমি যাব আৰু সদায় একেখিনি খায়ো ভাল নালাগে। অকণমান বেলেগ ধৰণে খালে নিজৰ মনটোও এটা আত্মসন্তুষ্টি লাভ হয়, নহয়নে বাৰু? গতিকে এবাৰ নিজে ট্ৰাই কৰি চাব আৰু কেনে পালে জনাব। পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ আহিম, আকৌ লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।